যে হিন নমস্কাৰ বন্ধু বান্ধৱীসকল চাগৰ জলালৈ সীমান্তত টিপচান ভগলৈ ত' বন্ধু বান্ধৱীসকল আমাৰ যিখন আছাম পুলিচ হওক বা স্বাস্থ্য বিভাগ হওক বা শিক্ষা বিভাগ হওক বা পঞ্চায়তৰে মানে যিখিনি আমাৰ এপইণ্টমেণ্টখিনি দিব ত' বাৰ হাজাৰ পদত নিযুক্তি দিব বুলি ত' চি এম ছাৰে কৈছিলে তো সিদিনাখন তো এতিয়া মানে ইয়াৰ মানে এপইণ্টমেণ্টখন মানে কোন জেগাত দিব তো আজি সকলোখিনিয়ে কৈ আছোঁ আৰু লগতে আপোনালোকে এইখন নিউজ দেখা পাইছে এইখন বাতৰি ত' এইখন তো আপোনালোকে এইখন দেখা পাইছে নিশ্চয় তো এতিয়া আমি কৈ আছোঁ যে ইয়াৰ এপইণ্টমেণ্টখন কোনদিনা দিব বা এইখন আপোনালোকক ভালদৰে পঢ়ি দিছোঁ আগতে শুনি লওক এইখন তো ইয়াত দিয়া আছে যে এক লাখ নিবনুৱা লক্ষ্যৰে অহা বাইছ ছেপ্তেম্বৰত বাৰ হাজাৰ নিযুক্তি পত্ৰ আনুষ্ঠানিকভাৱে প্ৰদান কৰিব মুখ্যমন্ত্ৰীয়ে তো এইখন দেখিলে আপোনালোকে যে বাৰ ছেপ্টেম্বৰৰ দিনাখন ইয়াত মানে নিযুক্তি দিব বা এপইণ্টমেণ্ট দিব আৰু লগতে গৃহ বিভাগ স্বাস্থ্য বিভাগ শিক্ষা বিভাগ পঞ্চায়ত আৰু আৰু গ্ৰাম্যণ লোক নিৰ্মাণ ইত্যাদি বিভাগত নিযুক্তি প্ৰদান কৰা হ'ব ত' দিছপুৰৰ পৰা আহিছে এইখন তো এক ছেপ্টেম্বৰৰ দিনাখন এইখন লিখিছে তো যোৱাকালি লিখিছে এইখন আৰু ইয়াত দিছে যে এক লাখ নিযুক্তি প্ৰদানৰ লক্ষ্যৰে ৰাজ্য চৰকাৰে অহা বাইছ ছেপ্টেম্বৰত বাৰ হাজাৰ চাকৰি প্ৰাৰ্থীক নিযুক্তি পত্ৰ প্ৰদান কৰিব খানাপাৰা ষ্টেট পশু চিকিৎসা বিজ্ঞান মহাবিদ্যালয়ত অনুষ্ঠিত এক অনুষ্ঠানত এই এই নিযুক্তি পত্ৰ প্ৰদান কৰা হ'ব মানে খানাপাৰাত যিখন মানে আমাৰ পশু চিকিৎসা মহাবিদ্যালয়খন আছে ত' তাত মানে এইখন নিযুক্তি পত্ৰ দিব তো তাত তো আপোনালোকক দেখাই দিছোঁ এইখন কলেজখন ত' ইয়াতে মানে আমাক নিযুক্তি পত্ৰখন দিব ত' যিসকলে চাকৰি পায় আৰু লিখিছে আজি মুখ্যমন্ত্ৰী

ত্ৰিছ হাজাৰ মানে আছাম পুলিচো আছিল আৰু লগতে শিক্ষা বিভাগতো মানে এনেদৰে ত্ৰিছ হাজাৰ মানে এনেকুৱা এনেদৰে নিযুক্তি প্ৰদান কৰিছিল তো এইবাৰ ট'টেল আৰু বাৰ হাজাৰ দিছে তো ট'টেল সেইখিনি ত্ৰিছ আৰু ইয়াৰ বাৰ হাজাৰ মিলি তো প্ৰায় বিয়াল্লিছ হাজাৰ নিযুক্তি দি দিব আৰু লিখিছে যে বিভিন্ন পৰীক্ষাৰ জৰিয়তে নিৰ্বাচিত এই বাৰ হাজাৰ গৰাকী চাকৰি প্ৰাৰ্থীক বিভিন্ন বিভাগত আনুষ্ঠানিকভাৱে চৰকাৰী সেৱাত নিযুক্তি প্ৰদান কৰা হ'ব উল্লেখযোগ্য যে মে' মাহত খানাপাৰা স্থিত পশু চিকিৎসা বিজ্ঞান মহাবিদ্যালয়ত অনুষ্ঠিত এক অনুষ্ঠানত ত্ৰিছ হাজাৰ যুৱক যুৱতীক নিযুক্তি প্ৰদান কৰা হৈছিল মানে যোৱাবাৰ যিটো আমাৰ নিযুক্তি প্ৰদান কৰিছিল ত' সেইখন কলেজতে কৰিছিল আৰু লিখিছে যে অহা বাইছ ছেপ্টেম্বৰত এই নিযুক্তি পত্ৰ প্ৰদান অনুষ্ঠিত গৃহ বিভাগৰ অধীনত কনিষ্টবল আৰু উপ পৰিদৰ্শক পদত পাঁচ হাজাৰ দুইশ গৰাকী প্ৰাৰ্থীক নিযুক্তি পত্ৰ প্ৰদান কৰা হ'ব ত' আমাৰ যিখিনি আছে আচাম পুলিচ হওক এ বি ইউ বি আৰু লগতে কামাণ্ডো আৰু এছ আই মিলি ত' ট'টেল পাঁচ হাজাৰ দুশ গৰাকী মানে এনেদৰে আছে তাত মানে নিযুক্তি দিব আৰু তদুপৰি লোক নিৰ্মাণ বিভাগৰ অধীনত দুশ ছাপন্ন গৰাকী প্ৰাৰ্থীক সহকাৰী অভিযন্তা হিচাপে নিযুক্তি প্ৰদান কৰা হ'ব এই অনুষ্ঠানত পঞ্চায়ত আৰু গ্ৰাম্যন বিভাগ বিভাগ উচ্চ কাৰিকৰী শিক্ষা স্বাস্থ্য আৰু অন্যান্য বিভাগসমূহত নিৰ্বাচিত হোৱা প্ৰাৰ্থীক বিভিন্ন পদবিধ নিযুক্তি প্ৰদান কৰা হ'ব তো সকলোৰে হাতে হাতে মানে যাই যিখন মানে যিটো পষ্ট পায় ত সকলোৰে হাতে হাতে নিযুক্তি পত্ৰখন থাকিব বাইছ ছেপ্টেম্বৰ দিনাখন আৰু মুখ্যমন্ত্ৰীয়ে কয় যে চৰকাৰী সেৱাত আৰু বাৰ হাজাৰ কৰ্মচাৰীয়ে নিযুক্তি লাভ কৰিলে পূৰ্বৰ তুলনাত ৰাজ্য চৰকাৰৰ কাম কাজত বৰ্তমানৰ তুলনাত অধিক সুচাৰুৰূপে পৰিচালিত হব আজিৰ এই বৈঠকত মুখ্য সচিব পৱন বৰঠাকুৰ বিশেষ আৰক্ষী সঞ্চালক প্ৰধান জি পি সিং মুখ্যমন্ত্ৰীৰ প্ৰধান সচিব সমীৰ কুমাৰ সিনহা গৃহ আৰু ৰাজনৈতিক বিভাগৰ প্ৰধান সচিব নীৰজ বাৰ্মা গৃহ আৰু ৰাজনৈতিক বিভাগৰ আয়ুক্ত সচিব দিগন্ত বৰা প্ৰমুখ্য অন্যান্য শীৰ্ষ বিষয়াসকল উপস্থিত থাকে তেওঁ সকলোৱে মিলি মানে ইয়াত বৈঠকত লিখিছে আৰু তো আপোনালোকে নিশ্চয় বুজি পাইছে যে সকলোবিলাক বিষয়ে মিলি তো মানে এক ছেপ্টেম্বৰ দিনাখন ইয়াত এইখন মানে ন'টিছখন আহিছে আৰু ইয়াত মানে ভালদৰে বৈঠক কৰিছে যে বাইছ ছেপ্টেম্বৰ দিনাখন কিদৰে আমাক নিযুক্তি দিয়া হ'ব কোনটো বিভাগত নিযুক্তি দিয়া হ'ব আৰু ট'টেল কিমানটো ট'টেলটো গম পাইছে আপোনালোকে যে বাৰ হাজাৰ মানে পদত নিযুক্তি দিব আৰু কোনে কোনটো পদত মানে পায় তো সেই হিচাপে নিযুক্তিখন হাতে হাতে থাকিব তো আপোনালোকে ভালদৰে বুজিলেই নিশ্চয় তো আশা কৰোঁ আপোনালোকে ভালদৰে ভিডিঅ'টো বুজি পাইছে আৰু যদি কিবা আপডেট আহে তে আপোনালোকক মই ভালদৰে জনাই দিম ত' আজিলে এইখিনি আছে যদি ভিডিওটা ভাল পাইছে তেহলে প্লিজ লাইক করে দিব আর চেনল নতুন করে আসছে প্লিজ সাবস্ক্রাইব করে দিতে হবে আজিলে আইছো ভিডিও সবে ধন্যবাদ জয় হিন্দ বন্দে মাতরম